নমস্কার বন্ধুসকল, মোৰ চেনেল অৰুণা ষ্টেপলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। পেৰিছ জুলজি মিউজিয়ামত এনেকুৱা এটা অৰ্গেনিজম ডিছপ্লে কৰা হ'ল যিটো দেখি মানে সব মানুহ মানে শ্বক হৈ গৈছে। সেইটোক আপুনি এনিমেল বুলিও ক'ব নোৱাৰে, ফাংগাছ বুলিও ক'ব নোৱাৰে, একো বুলি ক'ব নোৱাৰে। চ' তাৰ কেৰেক্টাৰিষ্টিক্সটো কোনো ক্লাছিফিকেশ্যনতে নপৰে। যেনেকৈ আমি ক্লাছিফিকেশ্যন সৰুৰ পৰা পঢ়ি আহিছোঁ যে এনিমেল কিংডম, প্লেণ্ট কিংডম, ফাংগাছ কিংডম, প্ৰটোজোৱা, এইটো মানে ক'তোতে নপৰে। চ' এইটোক শ্লাইমি মোল্ড বুলি কয়। ইয়াৰ চাইণ্টিফিক নেমটো মই স্ক্ৰীণত আপোনাক দেখুৱাই দিছোঁ। এই শ্লাইমি মোল্ডটো এনেকুৱা এটা প্ৰপাৰ্টি, ইয়াৰ কোনো ই এটা ছিংগল চেল অৰ্গেনিজম হয়, বাট ই নিজকে বহাব পাৰে। বহাব পাৰে মানে কিন্তু ই চেল ডিভিজন কৰি নবহে, ই নিজৰ নিউক্লিয়াছক ডিভিজন কৰে। চেল এটাই থাকিব কিন্তু নিউক্লিয়াছবিলাক হেজাৰ হেজাৰ নিউক্লিয়াছ হৈ পেলাই সি ডাঙৰ হৈ গৈ থাকিব, মানে এটা ডাঙৰ ছিংগল চেল অৰ্গেনিজম এটা ডাঙৰ ছিংগল চেল অৰ্গেনিজম হয়। চ' এনেকুৱা এটা অৰ্গেনিজম মানে কি, ইয়াৰ নিজৰ ব্ৰেইন নাই, কাৰণ বিকজ ই ছিংগল চেল। চ' ই কি কৰে, আপোনাৰ যদি ইয়াক এটা মানে মেজত ফচাই দিয়ে এটা পাজলত, তো পাজলত সোমাই পেলাই সি মানে যাক যদি খানাটো খাবলৈ কয়, সি নিজে মানে খানাটো খাবগৈ। তাৰ ব্ৰেইন নাই, কিন্তু কি কৰে, সি নিজৰ টেণ্টিকেলছবোৰ এনেকৈ ফেলাই দিয়ে। আপুনি মাৰ্ভেলৰ ভেনম চিনেমাখন চাইছে চাগে। চ' ভেনমত কি হয় যে মানে সেই ভেনম যিটো এলিয়েন পদাৰ্থ নিচিনা, আচলতে কেৰেক্টাৰিষ্টিক্সটো সেই ভেনমৰ সেই পাৰ্টিকুলটো বা মানে পাৰ্টিকুলটো নিচিনা, মানে যেনেকৈ তাত সোমাই যায় টম হাৰ্ডি গাত। চ' সেইটোৱে কি কৰে মানে সেই শ্লাইমি মোল যিটো, সি নিজৰ টেণ্টিকেলছবোৰ ফেলাই দিয়ে, তাৰপিছত সবফালে গৈ চায় কোনফালে খানাটো আছে। তাৰপিছত এনেকুৱা সি ইণ্টেলিজেণ্ট যে সি সেই খানাটো য'ত চায়, য'ত টেণ্টিকেলছবোৰ য'ত গম পায়, তাৰপিছত আকৌ সি বেগটো ঘূৰি আহে। তাৰ যিটো মেমৰি আছে, সেই মেমৰিটো ষ্ট'ৰ কৰি দিয়ে মানে যে সেইফালে যাব লাগে। চ' সি তেনেকৈ খানাটো বিচাৰে মানে। চ' শ্লাইমি মোলটোৱে মানে কি কৰে, ই মুভমেণ্ট কৰিবৰ কাৰণে নিজৰ গাৰ ভিতৰত থকা মানে কেলছিয়ামবোৰ মুভমেণ্ট কৰে আৰু নিজৰ নিউক্লিয়াছবোৰ বঢ়াই বঢ়াই গৈ থাকে। বাট ইটছ এ ছিংগল চেল অৰ্গেনিজম। ইয়াক মানে পিছলৈ চাইণ্টিষ্টে মডিফাই কৰি হেৰি কৰিম, মানে বেমাৰত ভাল কৰাব, যেনেকৈ কেঞ্চাৰ ট্ৰিটমেণ্ট বা আপোনাৰ যিবোৰ আৰ্টেৰি ক্লগ হৈছে হাৰ্টৰ, সেইবিলাকত ঠিক লগাম বুলি কৈছে। কাৰণ কেলৈ, এইটো হৈছে এটা অৰ্গেনিক বস্তু। নেনো ৰবট যিটো আপুনি শুনিছে চাগে, বাট এইটো এটা ড্ৰবেক আছে যে সেইটো অৰ্গেনিক নহয়। বাট অৰ্গেনিক ৰবট যদি হয়, এইটো যদি অৰ্গেনিক ৰবট বনাব পাৰে, তেন্তে সেইটো মানুহক গাত যেতিয়া সেইটো মানুহে ল'ব, তেতিয়া নিজে নিজে ডিছপ'জ হৈ যাব সেইটো, কাৰণ এইটো অৰ্গেনিক বস্তু হয়। বাট এটা নেনো ৰবটে বেমাৰটো ভাল কৰিব পাৰিব হয়, কিন্তু গা পা ডিছপ'জ কৰিবলৈ সেইটো দিগদাৰ হ'ব। তো ইয়াৰ সেইটো বহুত পজিটিভ পইণ্ট আছে। তো ইন ফিউচাৰ চাগে আমি শ্লাইমি মোলটোৰ ওপৰত বহুতখিনি এপ্লিকেশ্যন দেখি পাম, PhD স্কলাৰ্ছবিলাকে বা নবেল প্ৰাইজ চাগে আমি দেখিব পাম এনেকুৱা ক্ষেত্ৰত। ভিডিঅ'টো যদি ভাল লাগিলে বা কিবা নতুন কথা জানিব পাৰিলে, তেন্তে শ্বেয়াৰ কৰিব, লাইক কৰিব। ধন্যবাদ।